আপোনালোকে জানে যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে উদ্যোগ লৈ পেলাই আৰু আমাৰ নিচেই কাষতে অসমৰ জাতীয় বীৰ লাচিত বৰফুকনৰ এক সুবিশাল প্ৰতিমূৰ্তি তেখেতৰ মৈদামৰ কাষতে নিৰ্মাণ কৰি উলিয়াইছে আৰু অহা 9 মাৰ্চ তাৰিখে অৰ্থাৎ কালিলৈ ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই প্ৰতিমূৰ্তি ভাগ উন্মোচন কৰিব। আমি খুব ভাল পাইছোঁ, আমাক খুব আনন্দ আমি অনুভৱ কৰিছোঁ এই কাৰণেই যে অসমৰ যিজন জাতীয় বীৰক লৈ পেলাই আমি গৌৰৱ অনুভৱ কৰোঁ সেই জাতীয় বীৰজনৰ প্ৰতিমূৰ্তি এটা সুবিশাল আকাৰত প্ৰতিষ্ঠা কৰি পেলাই জাতীয় বীৰজনক সোঁৱৰণ কৰাৰ বাবে আমি অতিশয় আনন্দ অনুভৱ কৰিছোঁ আৰু ধন্যবাদ আৰু কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। কিন্তু একে সময়তে আমি দুখ প্ৰকাশ কৰিছোঁ, ক্ষোভ প্ৰকাশ কৰিছোঁ যে যিজন লাচিত বৰফুকনক আমি পূজা কৰোঁ, যাক আমি সন্মান কৰোঁ, যাক আমি জাতীয় বীৰ বুলি ভাবোঁ, কিয়নো তেওঁ 17 বাৰকৈ যুদ্ধ কৰি অসমৰ পৰা বিদেশীক খেদি পঠিয়াইছিল। আটাইতকৈ ডাঙৰ কথা হৈছে বিদেশীক খেদি পঠিওৱা সেই বীৰজনক প্ৰতিষ্ঠা কৰিবলৈ আহিব নৰেন্দ্ৰ মোদী ডাঙৰীয়া, যিজনে আকৌ অসমৰ বুকুত কা আইন প্ৰতিষ্ঠা কৰি নটিফিকেশ্যন দি পেলাই কা আইন প্ৰতিষ্ঠা কৰি পেলাই অসমৰ বুকুত বিদেশী প্ৰতিষ্ঠা কৰিবলৈ লৈছে। এই এটা স্ববিৰোধী কথাৰ বাবে আমি আচলতে ক্ষোভ প্ৰকাশ কৰিছোঁ, আমি বিদ্ৰোহ প্ৰকাশ কৰিছোঁ, আমি আমাৰ অন্তৰত জ্বলি থকা জুইকুৰা আচলতে দমদমকৈ আকৌ বাঢ়িবলৈ আৰম্ভ হৈছে যে বিদেশীক প্ৰতিষ্ঠা কৰিব খোজা অসমৰ বুকুত বিদেশীক প্ৰতিষ্ঠা কৰিব খোজা মানুহবিলাকে আমাৰ জাতীয় বীৰজনক যি বিদেশীক খেদি পঠিয়াইছিলে সেইজনক আকৌ প্ৰতিষ্ঠা কৰিবলৈ আহিলে আমাৰ নিশ্চিতভাৱে মনত ভাল নালাগে। এতিয়া তৃতীয় কথাটো হৈছে যে অসমৰ বুকুত যে এই প্ৰধানমন্ত্ৰীজন আহিব সেই সময়ছোৱাত আমি কালি জানিবলৈ পাইছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ জনতাই আমাক জনাইছে যে আমি প্ৰতিবাদ কৰিম 9 তাৰিখে বিভিন্ন উপায়েৰে তেওঁলোকে প্ৰতিবাদ কৰিব বুলি অসমৰ ৰাইজে আমাক জনাইছে আৰু আমি এইটোত কোনো লিড লোৱাৰ কথা নাহে। ইয়াতে অসমৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে নিজস্বভাৱে নিজৰ ঘৰত থাকি হ'লেও কিবা নহয় কিবা উপায়েৰে ছ'চিয়েল মিডিয়াৰ জৰিয়তে হওক বা যি মিডিয়াৰ জৰিয়তে হওক প্ৰতিবাদ কৰিব, এইটো নিশ্চিত কথা। কাৰণ অসমৰ মানুহে কেইটামান চাউল লৈ পেলাই হিতাধিকাৰী সাজি পেলাই মনত সন্তোষ লৈ থকা বুলি যদি প্ৰধানমন্ত্ৰী যদি ভাবি যায় তেতিয়াহ'লে এইটো ভুল কথা হ'ব। অসমত এতিয়া নিবনুৱাৰ সমস্যা জল জল পটপট কৈ আছে, অসমত নিবনুৱা সমস্যা আছে, অসমত এতিয়া বিভিন্ন ধৰণৰ সমস্যা, বহিৰাগতৰ সমস্যা, বিভিন্ন সমস্যা আছে। এই সমস্যাসমূহলৈ পিঠি দি পেলাই যদিহে কালিলৈ এই প্ৰতিমূৰ্তি উন্মোচনৰ কাম বা কৰা হয় তেতিয়াহ'লে অসমৰ বিভিন্ন প্ৰান্তত অসমৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে নিজস্ব ধৰণেৰে ক'ৰবাত গামোচা উৰুৱাই হওক, ক'ৰবাত গামোচা পিন্ধি হওক, তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব আৰু এই প্ৰতিবাদৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়া সাজু থকা উচিত। মূৰ্তিটোত আমাৰ যিটো আপোনালোকে জানেই যে এজন বীৰৰ যিটো মোচন থাকিব লাগে, এজন যুঁজিবলৈ যোৱা বীৰৰ যিটো মোচন থাকিব লাগে সেই মোচনটো আমি এই প্ৰতিমূৰ্তি ভাগত নেদেখিলোঁ। ভৰিৰ সৰু গাঁঠিলৈকে চুৰিয়া পিন্ধি কোনোবা যোদ্ধাই যুদ্ধ কৰিব পাৰে নেকি? এইটো এটা অদ্ভুত কথা নহয়? এটা এখন মানে চুৰিয়া পিন্ধি পেলাই সৰু গাঁঠিলৈকে চুৰিয়া পিন্ধি পেলাই যুদ্ধ কৰিব নোৱাৰে, নাম্বাৰ 1। নাম্বাৰ 2, তেওঁৰ হাতত যিখন তৰোৱাল দিয়া হৈছে সেইখন হেংদাং নহয়, সেইখন এখন চুটি নালৰ তৰোৱাল। আৰু তৃতীয় কথা হৈছে তেওঁ ভৰিত এপাত জোতা পিন্ধোৱা হৈছে, চামৰাৰ জোতা। এই কথাবিলাকত আমি ক্ষুণ্ণ হৈছোঁ, আমি ক্ষোভিত হৈছোঁ, অসমৰ সমগ্ৰ ৰাইজ ক্ষোভিত হৈছে আচলতে। আৰু কিছুমান আঁচনিৰ কাৰণে কিছুমান মানুহে মুখ ফুটাই একো ক'ব নোৱাৰিব পাৰে, কিন্তু এতিয়া স্বতঃস্ফূৰ্তভাৱে মনে মনে হ'লেও নিজে নিজে হ'লেও কিবা নহয় কিবা প্ৰতিবাদ অসমৰ ৰাইজে কৰিম বুলি কৈছে আৰু কালিলৈ নিশ্চিতভাৱে কালিলৈ প্ৰতিবাদ হ'ব। এনি ভাৰত 24 এটি নতুন চেনেল ৱেলকাম জনাইছোঁ। এটাই কথা ক'ম, নিৰ্ভীক, নিৰপেক্ষ আৰু নিস্বাৰ্থভাৱে কাম কৰক, আমি সদায় আপোনালোকৰ লগত আছোঁ। ধন্যবাদ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।